মৌলানা মোস্তাক আনভাৰ চাহাব নেতৃত্বাধীন অসম ৰাজ্যিক জমিয়ত উলামাৰ তৰফৰ পৰা আজি আমি ইয়াতে এটি সভা অনুষ্ঠিত কৰিছোঁ। জমিয়তৰ বিভিন্ন এডুকেশ্যনৰ ওপৰত, শিক্ষাৰ ওপৰত, সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰতো আমাৰ বিশদ আলোচনা হৈছে যদিও, কিন্তু আমাৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্ষীয়ান ৰাজনীতিবিদ শ্ৰীযুত তৰুণ গগৈ ডাঙৰীয়াৰ বিয়োগৰ কাৰণে আমাৰ বিভিন্ন কাৰ্যসূচী আমি স্থগিত কৰিবলগীয়া হৈছে, আমি কৰিছোঁ। আৰু প্ৰাসংগিক ক্ৰমে দুই এটা বিষয় আলোচনা কৰিছোঁ যদিও, প্ৰথম পৰ্যায়ত প্ৰয়াত গগৈ ডাঙৰীয়াৰ বাবে তেখেতৰ মৃত্যুত দুখ প্ৰকাশ কৰি আমি এক মিনিট মৌনতা অৱলম্বন কৰিছোঁ জমিয়তৰ তৰফৰ পৰা। আৰু অসম ৰাজ্যিক জমিয়ত উলামাৰ সন্মানীয় সভাপতি মৌলানা মোস্তাক আনভাৰ চাহাব, সাধাৰণ সম্পাদক মৌলানা আব্দুল ৰচিদ চাহাবৰ নিৰ্দেশক্ৰমে, আৰু আপোনালোকৰ মিডিয়াৰ যোগেদি বৰ্ষীয়ান নেতা তৰুণ গগৈ ডাঙৰীয়াৰ জীৱনকাল আমি দেখিছোঁ। তেখেত আজি গুচি যোৱাৰ কাৰণে সমগ্ৰ ৰাজ্যবাসীৰ লগতে আমিও অত্যন্ত মৰ্মাহত দুখ প্ৰকাশ কৰিছোঁ, গভীৰ দুখ প্ৰকাশ কৰিছোঁ। শোকসন্তপ্ত পৰিয়ালবৰ্গৰ পৰা আৰম্ভ কৰি তেখেতৰ অনুৰাগীসকললৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। এইটো হ'ল আজিৰ আমাৰ মুখ্য বিষয়। দ্বিতীয়, জমিয়ত উলামাই জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ লগত ভাতৃত্ব আৰু সম্প্ৰীতি অক্ষুণ্ণ ৰাখি যাতে আমি আমাৰ সমাজ ব্যৱস্থা পৰিচালিত হয়, এইটো আমাৰ এজেণ্ডা। আৰু দুই নম্বৰ এজেণ্ডা হ'ল এডুকেশ্যন বা শিক্ষা। এই ক্ষেত্ৰত জমিয়ত উলামাই ইতিমধ্যে বিভিন্ন ধৰণৰ চেষ্টা অব্যাহত ৰাখিছে। তৃতীয় নম্বৰ কথা হ'ল, এইটো ক্লিয়াৰ কথা, BTC নিৰ্বাচন আহিছে, আপোনালোকে দেখিছে। ইয়াতে আমাৰ জমিয়ত উলামাৰো দায়িত্ব আছে। আমাৰ BTC-ত ছটাকৈ ডিষ্ট্ৰিক্ট কমিটি আছে, তেওঁলোকৰ মত সাপেক্ষে আমি আলোচনা কৰি আমাৰ ৰাজ্যিক সভাপতি চাহাবৰ দৃষ্টিগোচৰ কৰা হৈছে। তেওঁ আলোচনা কৰিছে, গোটেইখিনি আলোচনা কৰি বৰ্তমান BTC-ত যিটো শান্তিৰ এটা বাতাৱৰণ সৃষ্টি হৈছে, আমি নিশ্চিত হৈছোঁ এয়া হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন BPF-ৰ জৰিয়তে এটা শান্তিৰ বাতাৱৰণ আহিছে। পূৰ্বৰ সেই পৰিস্থিতি আৰু পৰিৱেশ নাই। সেইকাৰণে এই গোটেইবোৰ চালি জাৰি চাই বিভিন্ন জাতি আৰু জাতি জনগোষ্ঠীৰ উন্নয়ন, শান্তি সকলোবোৰৰ কাৰণে হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন BPF-এ কাম কৰি গৈ আছে আৰু কৰি যাব বুলি আমাক প্ৰতিশ্ৰুতি দিছে। সেইকাৰণে আমাৰ জমিয়ত উলামাই নিৰ্বাচনৰ ক্ষেত্ৰত, পৰিষদীয় নিৰ্বাচনৰ ক্ষেত্ৰত BPF-ৰ প্ৰতি সমৰ্থন আগবঢ়াই আমি অনুৰোধ ৰাখিছোঁ যে যাতে শান্তি অটুট থাকে আৰু শান্তিৰ বাবে, প্ৰগতিৰ বাবে, একতাৰ বাবে, সম্প্ৰীতিৰ বাবে যাতে পুনৰ BPF ক্ষমতালৈ আহে, তাৰ কাৰণে সকলোৱে চেষ্টা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ।